আমাৰ লক্ষ্য হৈছে যে আমাৰ ঐতিহ্য আমাৰ গৌৰৱ আমাৰ স্বাভিমানৰ প্ৰতীক ৰংঘৰত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মন কী বাত অনুষ্ঠানৰ কাৰণে ৰাজ্য চৰকাৰ বৃহৎ আয়োজনে তাত কিছুমান সাম্প্ৰদায়িক চিহ্ন চিম্বল তাৰ বেৰত প্ৰজেক্টৰ জৰিয়তে খোদিত কৰা আমি দেখিবলৈ পাইছোঁ। ইয়াৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ, কোনো কাৰণত মানি ল'ব নোৱাৰোঁ। এয়া অসমীয়া জাতীয়তাবাদৰ প্ৰতি আঘাত, আমাৰ ঐতিহ্যৰ প্ৰতি আঘাত, কাৰণ ৰংঘৰ হৈছে আমাৰ গৌৰৱ, ইয়াত একতাৰ বাহক, ৰংঘৰ হৈছে সমন্বয়ৰ বাহক, ইয়াত কোনো সাম্প্ৰদায়িকতাৰ স্থান নাই। ৰংঘৰক বিকৃত ৰূপত বিশ্ব দৰবাৰত উপস্থাপন কৰিব নালাগে। যদি নোৱাৰে আমি তাৰ দায়িত্ব ল'ম, আমি ইয়াক বিশ্বৰ বুকুলৈ লৈ যাম। কিন্তু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি সাম্প্ৰদায়িক ৰাজনীতি, এই সাম্প্ৰদায়িক ৰাজনীতি অসমত ইয়াৰ বিষবাস্প আমি বিয়পাবলৈ নিদিওঁ। আৰু যিসকলে অসমৰ যিসকল অসমীয়াই ইয়াৰ হৈ দালালি কৰিছে তেওঁলোকক আমি সকীয়াই দিছোঁ। মন কী বাত অনুষ্ঠান আৰম্ভ হোৱাৰ আগে আগে ইয়াৰ পৰা প্ৰতিটো সাম্প্ৰদায়িক চিম্বল আঁতৰাব লাগিব। আৰু কোনো কাৰণত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ফটোখন সাম্প্ৰদায়িক চিহ্নবিলাকৰ মাজতে এগৰাকী হিন্দুত্ববাদৰ প্ৰতীক হিচাপে ইয়াৰ ৰংঘৰৰ বাকৰিৰ পৰা তেখেতক বিশ্বৰ বুকুলৈ যি লৈ যাব বিচৰা হৈছে, এয়া কেতিয়াও হ'ব নোৱাৰিব। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ফটো থাকিব নোৱাৰিব। আৰু কোনো হিন্দুত্ববাদৰ ওম হওক, ত্ৰিশূল হওক, কোনো ইয়াত সাম্প্ৰদায়িক প্ৰলেপ, ৰহণ, কোনো চিম্বল থাকিব নোৱাৰিব। গুচাই দিয়ক, অন্যথা আমি ভয়ংকৰ জংগী প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম। ৰাতি নৌ পুৱাওঁতেই বৰঘৰত জুই দিয়া ঘৰ বৰিহত সাৱধান। ঐতিহ্যমণ্ডিত জাতিৰ প্ৰতীক, সমন্বয়ৰ প্ৰতীক ৰংঘৰক গেৰুৱাকৰণ কৰা, ৰাজনীতিকৰণ কৰা ৰাইজে ক্ষমা নকৰে। সময় থাকোঁতেই এনেকুৱা দুষ্টবুদ্ধি মনৰ পৰা আঁতৰাই দিবলৈ কোৱা হ'ল। ৰাইজ আজি জাগিছে। আগৰ দৰে ৰাইজ এতিয়া অজলা অকৰা নহয়, ৰাইজ আজি সচেতন আৰু সজাগ হৈছে। মই পুনৰ কৈছোঁ যে ৰাতি নৌ পুৱাওঁতেই বৰঘৰত জুই দিবলৈ অহা ঘৰ বৰিহত সাৱধান হ'বৰ হ'ল। চাওক, আমি কালিৰ পৰা লক্ষ্য কৰিছোঁ ৰংঘৰত আমি ধৰ্মীয় চিন্তা চৰ্চাৰে কিছুমান ফটো বা এনেকুৱা প্ৰজেক্টৰ জৰিয়তে কিছুমান ফটো দেখুওৱা হৈছে, যিটোৱে আমি অনুভৱ কৰিছোঁ যে এইটো ৰংঘৰ যি 600 বছৰীয়া আহোমৰ মানে যি ইতিহাস বিজড়িত ইতিহাস, তাক আমি প্ৰভাৱিত কৰিছে বুলি আমি অনুভৱ কৰিছোঁ। আৰু আমি অসমীয়া জাতি হৈছে যে অসমীয়া জাতি এক
সংমিশ্ৰণ প্ৰক্ৰিয়া আগবঢ়াই এটা এটা সুদূৰ প্ৰসাৰী জাতি এই যিটো ভাৰতবৰ্ষ বা পৃথিৱীৰ ভিতৰত এটা বিৰল জাতি এই জাতিক আজি ধৰ্মীয় মেৰুকৰণে যিটো জাতি ধৰ্মৰ নামত গঠিত হোৱা নাছিলে ধৰ্মৰ নামত এই জাতি কেতিয়াও গঠন হোৱা নাই এই জাতি আমি যিটো ঐতিহ্য বিজড়িত 600 বছৰীয়া ঐতিহ্য বিজড়িত আহোমৰ জাতীয় স্বাভিমান বিজড়িত এই যি ৰংঘৰক যিটো ধৰ্মীয় মেৰুকৰণে ধৰ্মীয় পলে ফানি পেলাই ইয়াত বিকৃতকৰণ কৰিব খোজা হৈছে তাক আমি তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু এই সেইকাৰণে আজি প্ৰতিবাদ কৰিছোঁ যে এই মন কী বাতৰ যিটো অনুষ্ঠান এই চৰকাৰখনে যিটো কৰিব খুজিছে তাৰপৰা এই ধৰ্মীয় এই কাম এই যিবোৰ ফটো এইবোৰ যি প্ৰজেক্টৰ জৰিয়তে দেখুওৱা হৈছে ইয়াক অঁতৰাই ৰংঘৰক ৰংঘৰ হিচাপে জীয়াই থাকিব আমি ৰাখিব খুজিছোঁ তাৰ কাৰণে আমি ইয়াতে যি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আমি সকলো ৰাইজে যি শিৱসাগৰ প্ৰায় সংখ্যক ৰাইজে আহিছে আমি ৰাইজৰ দলৰ নামত ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আমি ধিক্কাৰ দিছোঁ এখন চৰকাৰক যিয়ে এই ৰংঘৰক ধৰ্মীয়কৰণ কৰিব খুজিছে তাক আমি ধিক্কাৰ দিছোঁ আৰু সেয়েহে আমি দল মত সকলো নিৰ্বিশেষে আমি আজি ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিছোঁ ধন্যবাদ ৰংঘৰ নামত ধৰ্মীয় ৰাজনীতি নচলিব ৰংঘৰ নামত ধৰ্মীয় ৰাজনীতিখন চলিবলৈ দিয়া নহ'ব ইনকলাব জিন্দাবাদ ইনকলাব ৰংঘৰ নামত ধৰ্মীয় ৰাজনীতি নচলিব ৰংঘৰ নামত ধৰ্মীয় ৰাজনীতি নচলিব ৰংঘৰৰ পৰা ধৰ্মীয় চিম্বল আঁতৰাব লাগিব হিন্দুত্ববাদৰ ৰাজনীতি নচলিব অসমীয়াক এক হৈ থাকিবলৈ দিব লাগিব ধৰ্মীয় মেৰু ৰাজনীতি নচলিব মন কী বাতৰ নামত হিন্দুত্ব ৰাজনীতি নচলিব অসমীয়া জাতি হৈ Study BSc Nursing and GNM at St. Martha Institute of Nursing, Guwahati.